দৰ্শক ৰাইজ আপোনালোকলৈ পোনপ্ৰথমতে মই মোৰ সেৱা আগবঢ়ালোঁ উপস্থিত ৰাজমকুট থিয়েটাৰৰ সন্মানীয় প্ৰযোজক মানস কৈতা দি মঞ্চত উপলিষ্ট সকলোৰে মৰমৰ আপোনালোকৰ সকলোৰে মৰমৰ এইকেইটা সিদ্ধাৰ্থতা বিষ্ণু গুঞ্জন আষাৰীয়া নমস্কাৰ মই জ্যোতিয়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আজি আমাৰ জাৰ্ণি হয় আমি যাব ওলাইছোঁ শিলাৰ পৰা নলবাৰী ধমধমালৈ আৰু তাত আমি দুদিনৰ কাৰণে যাম অক্টোবৰ ছয় সাত আৰু দুদিনৰ কাৰণে যাবৰ কাৰণে সকলোখিনি বস্তু ৰেডি কৰিলোঁ আৰু আৰু এইটো ইমান গৰম ইয়াতে আৰু ৰুমটো মানে নতুনকৈ বনাইছে বিচনাত শুবই নোৱাৰি কাৰেণ্টটোতো একদম নাথাকেই প্ৰায়ভাগ আৰু অৱস্থা মানে বেয়া হৈ গৈছে আৰু আৰু যিকিনৰ গা পা ধুলোঁ ধুই এতিয়া আকৌ মই আজি আকৌ ডি আইখন লৈ যাব লাগিব যিহেতু মৃত্যু লাভ ভৰিত দুখ পাইছে ডি আই চলাব নোৱাৰে সেইকাৰণে গা পা ধুই এতিয়া আৰু সকলোৰে বস্তু আনিবৰ কাৰণে ৰেডি হৈছোঁ আৰু ভাবি অঁ নহয় তহঁতে সোনকালে ওলা হা আৰু এইখন ঘৰতে আছিলে আমাৰ গায়ক দাহ ৰুমত আছে গায়ক দাহ আৰু প্ৰাঞ্জল দাহ বাল্টি বাল্টি হয় আহি যোৱা হা যাওঁ অঁ ঠিক আছে ঠিক আছে এইখন ঘৰতে তিনিদিনকৈ থাকিলোঁ আৰু এতিয়া সকলোকে বিদায় দি যাব ওলাইছোঁ আৰু গোটেইখিনি ধন্যবাদ বা কেনেকুৱা ৰুম পাওঁ নাজানো আৰু দেই শুই উঠি আহিছ হয়নে আৰু সকলোখিনি বস্তু ডি আইখনৰ পৰা নমাই এয়া বাছত ভৰালোঁ ভৰাইতে আৰু এতিয়া ডি আইখনত আগতে বক্সকেইটা উঠাই লৈ আমি পুনৰ যাত্ৰা আৰম্ভ কৰিম চাই থাকক ইমান গৰম হ'লে হৈ গ'ল আৰু এতিয়া আমি শিলাবাসীক বিদায় দি সোণৰ যাত্ৰা আৰম্ভ কৰোঁ ধমধমালৈ খাই থাকিব আৰু ধমধমা গৈ নোপোৱালৈকে এনেদৰে দেখাই দেখাই গৈ থাকিব ফাইনেলি আহি আহি পালোহি আমি চামতা চিধা যামনে আৰু এনেদৰে আহি আহি পালোহি আমি চামতা চামতা পাৰ হৈ আহি এইটো যিটো তেল টিবোৰ পাইছোঁ অঁ ইয়াতে তেল ভৰাবৰ কাৰণে সোমাইছোঁ আৰু তেলখিনি ভৰোৱা হ'লে আমি আকৌ পুনৰ যাত্ৰা আৰম্ভ কৰিম চাই থাকিবা লাগে কোন এই ওপৰত মৃদুল্লাহঁতৰ ঘৰ পালো মৃদুল্লাহঁতৰ ঘৰ ইমান টোপনি লাগিছে নহয় আহিয়ে দেৰিছেনে চুফাইখনতে পৰিয়ে দিছিল আৰু মৃদুলাহঁতৰ ঘৰত আহি পাইছোঁহি মৃদুলাহঁতৰ ঘৰত কোন কোন আছে সকলোখিনি দেখা চাই থাকিব আপুনি মৃদুলা মা ন আমি আৰু দুদিনৰ পিছত আহি আছোঁ হা লগ পাম ঠিক আছে আহিছোঁ অঁ আৰু এয়া মৃদুল্লা মা আছিল আৰু মৃদুলাহঁতৰ ঘৰত কোন কোন আছিল মৃদুল্লাৰ ৰুম কোনটো এতিয়া মৃদুলা ৰুম এই ভিতৰলৈ একদম নেক্সট ভিডিঅ'ত মই দেখাম ধুনীয়াকৈ এতিয়া চব আন্ধাৰ হৈ আছে মানুহ চানুহ নাই তাতে ফাইনেলি নলবাৰী টাউন পালোঁ আমি আগতকৈ টাউনখন বৰ ধুনীয়া কৰিলে মানে আৰু ইমান আৰু বহুত বহল কৰিলে এতিয়া আগতে একদম এখন দুখন গাড়ী যেনে তেনে যাবলৈ হয় এনেকুৱা আছিলে ইফালে ন' এন ডি লগালে আমি আহি গ'লোঁ এইফালে নলবাৰীখন কিন্তু আগতকে আহি পালোহি গণেশ মন্দিৰ ইয়াৰ পৰা আমি যিহেতু চিধা যাম এতিয়া ধমধমা চিধা যাই এইফালে হল গণেশ মন্দিৰ ৰখা বুলি কৈছে আকৌ আহি আহি আমি গণেশ মন্দিৰতে ৰখিছো অলপ বস্তু অলপ ল'ব লগা আছে লৈ মেলি হ'লে আৰু ধমধমা পামগৈ চাই থাকিব ফাইনেলি আহি আমি ধমধমা পালোহি ধমধমা দেখিছেনে পেণ্ডেল পাই গ'লোঁ এইটো আমাৰ পেণ্ডেলটো ইমান ৰ'দ আজি ইমান গৰম পাইছোঁ নহয় তাতে বহুতেই গৰম পাইছোঁ মানে জোখতকৈ বেছি গৰম পাইছোঁ আৰু এতিয়া আহি পালোহি যেতিয়া আগতে বক্সখিনি বা গাড়ীখনৰ পৰা নমাই লওঁ বাছ মানে আকৌ বাছখনো ৰখি আছে

অনুষ্ঠানৰ কাৰণে সাজু হৈছে আৰু দেখাই আছো মই ভালদৰে ভিডিঅ'টো হৈছিলে সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে সেয়েহে আজি ইমান ভুল প্ৰভাতে প্ৰভাতে মই এই মুহূৰ্তত প্ৰেক্ষাগৃহত উপস্থিত দৰ্শকসকললৈ যিসকল মোতকৈ শ্ৰদ্ধাৰ সন্মানীয় ব্যক্তি তেখেতসকললৈ মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ উদ্বোধনী অনুষ্ঠান এই উদ্বোধনী অনুষ্ঠানৰ আৰম্ভণিতে মই যিসকল বৰণ্য ব্যক্তিয়ে আমাৰ এই সংস্কৃতিটো জীয়াই ৰাখিবৰ কাৰণে অহপুৰুষাত কৰিছিলে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱ জ্যোতিপ্ৰসাদ আগৰৱালাদেউ সংগীত শিল্পী ডক্টৰ ভূপেন হাজৰিকা সংগীতৰ ক্ষেত্ৰখনৰ এজন বিশেষ ব্যক্তি অসমৰ ৰাইজৰ হিয়াৰ মথু আৰু এই থিয়েটাৰ আৰম্ভ অৱদান অসমৰ নাট্য জগতলৈ অসমৰ এই জগতখনলৈ যিটো অৱদান তেখেতলৈ তেখেতসকললৈ মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ পোনপ্ৰথমতে মই ৰতন লখৰদেৱ অচুত লখৰদেৱকে আদি কৰি যিসকল বৰণ্য ব্যক্তিয়ে এই সাংস্কৃতিক ভেটিটো গঢ়িছিলে তেখেতসকল মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ ৰাজমুকুট থিয়েটাৰ পৰিচালনা সমিতিৰ সভাপতি সন্মানীয় ধৰণীধৰ কলিতাদেৱ এই অনুষ্ঠানটোৰ নাট উদ্বোধনী অনুষ্ঠানৰ আগমুহূৰ্তত মই তেখেতক এখন গামোচাৰে সম্ভাষণ যাচিব খুজিছোঁ সম্বৰ্ধনা জনাবৰ কাৰণে মই ৰাকেশ কলিতা সম্পাদক থিয়েটাৰ পৰিচালনা সমিতিৰ তেওঁক মই আহ্বান জনাইছোঁ দৰ্শকসকললৈ মোৰ বিনম্ৰ অনুৰোধ আপোনালোকে ধমাৰ এটা মান আছে এটা সন্মান আছে গতিকে আমাৰ মাজত বৰণ্য শিল্পীসকল আছে সেইকে ছাৰক আপোনালোকে সন্মান কৰিছে মৰম কৰিছে আপোনালোকে চব কৰিব পাৰে আপোনালোকে কিন্তু তেখেতে যাতে আমাৰ পৰা এটা বাৰ্তা লৈ যায় যে ধমধমাত গৈছিলোঁ ধমধমাৰ মানুহে বৰ সংস্কৃতিবান মানুহ গতিকে মই সকলোলৈকে বিনম্ৰতাই অনুৰোধ জনাইছোঁ আপোনালোকে এই অনুষ্ঠানটো আমাক সুন্দৰ ৰূপত পৰিচালনা কৰিবৰ কাৰণে সুযোগ দিব যাক আপোনালোকে দেখিয়েই চিঞৰা বুলি নকওঁ মৰমতে মাতিছে একে বুলি সম্বৰ্ধনা জ্ঞাপন কৰিব খুজিছোঁ আমাৰ থিয়েটাৰ পৰিচালনা সমিতিৰ ফালৰ পৰা অ সিদ্ধাৰ্থ শৰ্মাদেৱ আমাৰ সৌভাগ্য যে আমি ধমধমাৰ এই আজিৰ এই সন্ধিয়া তেখেতক পাইছোঁ মই তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ কাৰণে সফল অভিনেতা সমর্ধনা জ্ঞাপন করবরণে মানে পঙ্কজ হাজরীকার কার্যকরী সভাপতি থিয়েটার প্রস্তাবনা সমিতির আহ্বান জানাইছো উপস্থিত আছে তেখেতকোম অভিনেত্ৰী শ্ৰেষ্ঠ অভিনেত্ৰী আশা ৰিয়া তেখেতক সম্বৰ্ধনা জনাব খুজিছো তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিব ৰাজেশ কলিতা আপোনালোকলৈ পোনপ্ৰথমতে মই মোৰ সেৱা আগবঢ়ো উপস্থিত ৰাজমকুট থিয়েটাৰৰ সন্মানীয় প্ৰযোজক আনৱ কলিতাদী মঞ্চত সলিষ্ঠ সকলোৰে মৰমৰ আপোনালোকৰ ভাপুলে মৰমৰ কেকেইটা সিদ্ধাৰ্থ দা বিষ্ণু গুঞ্জন আহাৰীয়া ময়ূৰী ৰমুখ্য সন্মানীয় অতিথিৰে মই মোৰ তৰফৰ পৰা জনাইছোঁ আন্তৰিক সন্মান সন্মুখত এগৰাকী বলিষ্ঠ অভিনেতা আছে গাহাৰবাৰী আউটপোষ্টৰ এগৰাকী অন্যতম শ্ৰেষ্ঠ অভিনেতা অসমৰ ৰাইজে আদৰি লৈছে এটা হাত চাপৰি কব লাগে ধমধমাবাসীয়ে তেখেতক শ্ৰদ্ধমুখে দুআষাষাৰ কবৰ কাৰণে মই আহ্বান ৰাখিছো কি হলো একোৱে চিঞৰি আছো এই তেখেতৰ কাৰণে এটা হাত চাপৰি দিয়াচোন চাউণ্ড চেট বৰ ধুনীয়া তেখেতৰ লাভ ইউ কিন্তু নাটক চাবলৈ আহি এনেকৈ উৎসাহটো দেখিলে নাটক কৰা মানুহখিনিও খুব ভাল পায় প্ৰথম কথা আপোনালোককতো বহুত বহুত ধন্যবাদ শ্ৰদ্ধা জনাইছোঁ এইকাৰণে যে আপোনালোকে এই ৰাজমুকুপ থিয়েটাৰক এইখিনি মৰম দিছে আপোনালোকৰ ইয়াতে পেণ্ডেল তিনিদিনকৈ থাকিব আৰু আমাৰ বিশ্বাস যে আপোনালোকে নাটক চাই ভাল পাব আৰু আপোনালোকে ভাল পালে সেই কথাটো প্ৰচাৰ হ'ব আৰু তেওঁলোক উৎসাহিত হ'ব গতিকে আপোনালোকৰো দায়িত্ব যিহেতু নাটক ভাল পায় কলা কুশলীক ভাল পায় এই উৎসাহটো আপোনালোকে ৰাখিব বুলি মোৰ বিশ্বাস আৰু এই মঞ্চৰ পৰাই মই আহ্বায়ক সমিতিকো মোৰ শ্ৰদ্ধা জনাইছোঁ লগতে প্ৰযোজক ভাতৃ প্ৰতি আমাৰ মানৱ কলিতাক মোৰ মৰম যাচিছোঁ আৰু আপোনালোকে জানেই আজি পল্লৱৰ নাটক মোৰ বন্ধু পল্লৱে আজি বাৰ বছৰ ধৰি বেহাৰ বেৰ অপোষ্ট লিখি আছে তেওঁ নাটক লিখি আছে ভ্ৰাম্যমানত আৰু কেইকেইটোক আপোনালোকে দেখে বিভিন্ন কথা মই কওঁ চিৰিয়েলখনত কিন্তু তাৰে বহুখিনি কথা পল্লৱ মই যদি কিবা এটা কওঁ বহুতে মোক সোধে যে মই মই এনেই কৈ দিওঁ কিন্তু সেইটো পল্লৱক সন্মান জনাই তাৰ লগত আলোচনা কৰিহে কয় এনেই মোৰ মন যায় মই কৈ নিদিওঁ গতিকে আপোনালোকে আমাৰ পল্লৱক মোৰ বিশ্বাস যে সেইখিনি আশীৰ্বাদ কৰিব তাৰ নাটকখন গোটেইকেইখন নাটক স্পেচিয়েলি মই আজি আহিছোঁ যি মোৰ বন্ধু গতিকে তাৰ হৈ একেষাৰ বা তাৰ হৈ অকণমান আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ ৰাইজে তাৰ নাটকখন আঁকোৱালি লওঁ তাৰ হাত চাপৰি এটা উৎসাহ দিয়ক আমাৰ ল'ৰাটো থেংক ইউ বেহাৰবাৰী আউটপোষ্টখনো চাই থাকিব লগতে মই ৰৈ দিলে আপোনালোক ৰৈ দিয়ে কিয় এতিয়া বহুত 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 ধন্যবাদ বেছি দীঘল নকৰোঁ আমাৰ কলা কুশলী সকলোকো মোৰ শ্ৰদ্ধা আৰু শুভেচ্ছা জনালোঁ নাটকখন সুন্দৰকৈ হৈ উঠক আৰু শেষত পুনৰবাৰ এতিয়া শেষত শেষত আপোনালোকক পুনৰবাৰ মোৰ শ্ৰদ্ধা আৰু মৰম জনাইছোঁ সুন্দৰকৈ নাটক উপভোগ কৰিব আপোনালোকৰ ঠাইৰ নাম আপোনালোকে ৰাখিব আমি চবেই আজি একেলগে উপভোগ কৰিম আৰু শেষত একেলগে এবাৰ থেংক ইউ আজি ভিডিঅ'বোৰ ভালকৈ কৰিবলৈ নাপালোঁ যিহেতু গাড়ী চলাই আহিছোঁ কাৰণে ভিডিঅ'বিলাকত ইমান গুৰুত্ব দিব নোৱাৰি যি আৰু যি কি নহওক ধুমধা আহি পালোহি যেতিয়া আৰু ভিডিঅ'বোৰ বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'বোৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ জয় অসম